এতিয়া তুমি হাতখন অলপ দাঙি দিয়া দুইজন একেলগতে ওলাই যোৱাতে দেই নাৰী হৈ জন্ম লৈছোঁ যেতিয়া নিজৰ ঘৰখন এৰি যাবই লাগিব সেইবুলিয়ে তাইক সান্তনা দিছোঁ। আমি সকলোৱে এজনী এজনী নাৰী হৈ পেলাই প্ৰত্যেকজনী নাৰীয়ে প্ৰত্যেকখন ঘৰ নিজৰ জন্ম ঘৰখন এৰি সকলোৱে নিজৰ স্বামী ঘৰলৈ আহিব লাগিবই যিহেতু সেইটো প্ৰকৃতিৰ নিয়ম সেইবুলি কৈয়ে তেওঁ সান্তনা দিছোঁ তাইক আৰুনো কি বুলি সান্তনা দিম এইটো দুখ লাগিবই নিজৰ জন্ম ঘৰখন এৰি থৈ পেলাই যেতিয়া আনৰ ঘৰখন আঁকোৱালি ল'বলগীয়া হয় তেনেকুৱা এটা অনুভৱ হয়তো প্ৰত্যেকজনী ছোৱালীয়ে বুজাব জানে বুজি পায় সেইবুলিয়ে সান্তনা দিছোঁ। আচলতে নিজৰ বোৱাৰী নহয় নিজৰ ভণ্টিৰ নিচিনাকৈ তাইক আনিছোঁ নিজৰ ভণ্টিৰ নিচিনাকৈ মৰম কৰি যাম। তাইক মই এটা কথাই কৈছোঁ মই তোমাৰ বৌ নহয় তুমি মোক বা বুলি ভাবি লোৱা আৰু মই তোমাক বোৱাৰী নহয় তোমাক মই ভণ্টি বুলি ভাবি ল'ম। মৰম দিলেই মৰম পায় হয়নে। এইফালে আকৌ ঘৰ আহি পালোহি এইফালে আকৌ ভাইটি লগৰ ল'ৰা দুটামানে একে ষ্টাফত তাহাঁতে একদম পূৰা ইয়াতো বিহু মাৰিছে যোৱা নাম গাই গাই পেলাই তাৰপৰা পইচা লৈছে। আচলতে কিনো আৰু লগৰ ল'ৰাৰ বিয়া হয় ন এইটো ফূৰ্তি কৰা দিনহে ফূৰ্তি কৰিবই সকলোৱে আৰু তাৰ যিটো কানি কুটি আহিছে মনো ভাল লগাইছে আৰু এনেকেই ঘৰ পালোহি আহি পেলাই এটা টাইট দেয় জমনি হৈ চাব দেই উৰুলি দিয়া আমি অৰ্ডাৰ কৰি আনিছোঁ মানুহ এজন চাব দেই কি সুন্দৰকৈ উৰুলি দিয়ে নতুন ঘৰ দেই ঘৰটো চাই ল'বা হৈ থাকিলে মা দিন হ'ল যে অহা নাই চাগে ন আছে তেলটো পৰি গৈছে